ভাবিছোঁ যে আমি সদৌ ধেমাজি জিলা ছাত্ৰসন্থা আমি উদ্বিগ্ন, যিহেতু এইখন জিলাৰ পৰাই আমাৰ শিক্ষামন্ত্ৰীগৰাকী আছে আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে ঢাকটো বজাই কৈ থাকে যে আমি পৰীক্ষাসমূহ নিয়মিতকৈ পালন কৰিছোঁ, নিয়মিতকৈ আমি পাতিছোঁ, পালন কৰিছোঁ পৰীক্ষাসমূহ। এই ক্ষেত্ৰত থলুৱা যুৱক যুৱতীসকলক মানে ন্যায় দিয়ে তেওঁ কথা কয়। কিন্তু আমি আচৰিত হৈছোঁ যে শিক্ষামন্ত্ৰী গৃহ জিলা ধেমাজিৰ পৰা ইতিমধ্যে প্ৰশ্ন কাকত ফাইল হোৱা বুলি আমি জানিব পাৰিছোঁ সামাজিক মাধ্যমত। আমি উদ্বিগ্ন যে এইগৰাকী শিক্ষামন্ত্ৰীগৰাকীয়ে হৈছে যে এটা পৰীক্ষাও এই মোৰ শিক্ষামন্ত্ৰীগৰাকীয়ে ন্যায়িকভাৱে মানে পাতিব পৰা নাই। ইয়াৰ লগে লগে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঢাকঢোল বজাই কয় যে তেওঁ পৰীক্ষাসমূহ তেওঁলোকে ন্যায়িকৈ পাতিছে, কিন্তু এই এটা ফুলাস্বৰূপ যিহেতু পৰীক্ষাসমূহ ন্যায়িকৈ হোৱা নাই। আমি বাৰম্বাৰ উত্থাপন কৰিছোঁ যে এই ইতিমধ্যে শিক্ষামন্ত্ৰীগৰাকীৰ গৃহ জিলাৰ পৰা প্ৰশ্ন ফাদিল হৈছে, এনেকুৱা লজাজনক কথা কি হ'ব পাৰে? তাৰ কাৰণে আমি কৈছোঁ যে শিক্ষামন্ত্ৰীগৰাকীয়ে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি পালন পৰিত্যাগ কৰিব লাগে। আমি বাৰম্বাৰ উত্থাপন কৰিছোঁ যে শিক্ষামন্ত্ৰীগৰাকীয়ে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি তেওঁ পৰিত্যাগ কৰিব লাগে। ইতিমধ্যে পুনৰবাৰ আমি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাই ধেমাজিৰ পৰা আমি আহ্বান জনাইছোঁ যে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি এইগৰাকী মন্ত্ৰীয়ে পৰিত্যাগ কৰিব লাগে, আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি তেওঁ পৰিত্যাগ কৰিব লাগে। যিহেতু এইগৰাকী মন্ত্ৰীগৰাকীয়ে ইণ্টাৰনেট কৰ্তন কৰি তেওঁলোকে পৰীক্ষাসমূহ পাতিছে, কিন্তু ইণ্টাৰনেট কৰ্তন কৰি পৰীক্ষাসমূহ পতাৰ ফলতো প্ৰশ্নকত ফাদিল হৈছে ধেমাজিৰ পৰাই। তাৰ কাৰণে স্পষ্ট কথা, অসমৰ শিক্ষামন্ত্ৰীগৰাকীয়ে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি পৰিত্যাগ কৰিব লাগে। ইয়াৰ লগে লগে মুখ্যমন্ত্ৰীগৰাকীয়ে কথাই প্ৰতি তেওঁলোকে ফুলজানি মাৰে, লাখ লাখ যুৱক যুৱতী তেওঁলোকে নিযুক্তি দিয়া কথা কয়, 1,00,000 যুৱক তেওঁলোকে নিযুক্তি দিয়া কথা কয়, কিন্তু সবখিনি ফুকুলাস্বৰূপ। তাৰ কাৰণে আমি কৈছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি পৰিত্যাগ কৰিব লাগে। ইয়াৰ লগে লগে শিক্ষামন্ত্ৰীগৰাকীয়ে তেওঁ গৃহ জিলা যিহেতু ধেমাজিৰ পৰাই এই প্ৰশ্ন ফাদিল হৈছে, তেওঁ কিন্তু নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি এইগৰাকী মন্ত্ৰী পৰিত্যাগ কৰিব লাগে। ইয়াৰ লগে লগে অসমৰ লাখ লাখ যুৱক যুৱতীয়ে এটা আশাৰ মন লৈ এই পৰীক্ষাত মানে তেওঁলোকে মানে অৱতীৰ্ণ হৈছিলে, কিন্তু তেওঁলোকৰ মনসমূহ ভাঙি পৰিছে ইতিমধ্যে। তাৰ কাৰণে আমি কৈছোঁ যে এই পৰীক্ষাসমূহ পতাৰ ক্ষেত্ৰত এইখন চৰকাৰে, বিজেপি নেতাধীন চৰকাৰখনে, হিমন্ত বিশ্ব শৰ্মা নেতাধীন এই চৰকাৰখনে, শিক্ষামন্ত্ৰী নেতাধীন ৰণজিৎ পেগুৰী এই চৰকাৰখনে সময় ব্যৰ্থ হৈছে। তাৰ কাৰণে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি শিক্ষামন্ত্ৰীৰ লগতে অসমৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে। আমি স্পষ্ট কথা পুনৰ আমি সকীয়াই দিছোঁ, পুনৰবাৰ আমি সৰু ধেমাজি জিলা ছাত্ৰসন্থা ধেমাজি আমি সকীয়াই দিছোঁ, নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি হিমন্ত বিশ্ব শৰ্মা আৰু ৰণজিৎ পেগুৰীক পদত্যাগ কৰিব লাগে। যিহেতু পেপাৰ এখন আজিৰ দিনটোত বাইৰ হৈছে, যোৱাকালি যিহেতু পৰীক্ষা আছিল, কিন্তু আজিৰ দিনটোত আৰু এই ব্যক্তিজনক কি ব্যৱস্থা ল'ব বিচাৰিছে? হয়, আমি কৈছোঁ যে প্ৰশাসনে ইয়াৰ ওপৰত এটা ন্যায় তদন্ত কৰিব লাগে, যে ন্যায় তদন্ত ঘোষণা কৰিব লাগে। ন্যায় তদন্তৰ আওতাত যিসকল ব্যক্তি জড়িত এই অনৈতিক কামৰ লগত, যিসকল ব্যক্তি জড়িত, যিহেতু লাখ লাখ যুৱক যুৱতীৰ লগত হেতালি খেলা কাৰণ নৈতিক অধিকাৰ নাই, কিন্তু এইখন চৰকাৰে হেতালি খেলিছে। ইয়াৰ লগে লগে শিক্ষামন্ত্ৰীগৰাকীয়ে গৃহ জিলাৰ পৰা যিটো এই কাণ্ড হৈছে, এই মন্ত্ৰীগৰাকীয়ে এটা ন্যায় তদন্ত কৰিব লাগে। ন্যায় তদন্তত যিসমূহ ব্যক্তিৰ নামসমূহ সাঙুৰ খায় সেই ব্যক্তিসকলক উচিত তদন্ত কৰি তেওঁক শাস্তি বিহু আমি দাবী জনাইছোঁ। ইয়াৰ লগে লগে শিক্ষামন্ত্ৰীগৰাকীক পুনৰবাৰ আহ্বান জনাইছোঁ, শিক্ষামন্ত্ৰীগৰাকীৰ সাহস আছে, যদি দম আছে, তেওঁ নিজৰ গৃহ জিলাখন ঠিক কৰি লওক। প্ৰথমে তেওঁ অসমখন নহয়, তেওঁ গৃহ জিলা ঠিক কৰক, তাৰপাছত তেওঁ অসমৰ শিক্ষামন্ত্ৰী হিচাপে চিনাকি দিবলৈ তেওঁ আমি আহ্বান জনাইছোঁ।